Namaskar, ya hoise Super Prime Studio mo Pranchal. YBYE YBYE app tor namot kiman jonor je sampotti lutile tar hisab nai. Trading app YBYE lutile kuti kuti toka. YBYE target korisil hikkhok din hazira kora lok. Horbosanto hol khati khua bohuluk. Trading app juge lunthon rasok loi gohpura aru bisanathot obyahoto ase protikriya kutipoti huar tubdi hikkhok karmachari dukan poharik ba dukani poharik lutiputi polal YBYE humaute bumper offer asil YBYR kintu ulaute kondui gol bisanath jilar hazar hazar lukok eya hoise YBYE namor eta appor lunthon ras share marketot dhon biniyog kora boli lobdi ei app tur joriyote ekankho luke bohu জনক সর্বসন্ত করিলে বহুজনৰ টকা লুটিলে বহুজনক প্ৰলোভন দিলে যে ইমান দিনত ইমান টকা হ'ব দুগুণ হ'ব তিনিগুণ হ'ব চাৰিগুণ হ'ব আৰু সেই প্ৰলোভনত ভুল গৈ একাংখয় তাত পয়সা ইনভেষ্ট করিলে পয়সা নিবেশ করিলে আৰু তাৰ পাছতে তেওঁলোকৰ টকা এতিয়া লৈ উধাও হৈছে এই এপটো চলোৱা ব্যক্তিসকল So, Hazaropra, Nohazar, Nohon, Yanovo Tokalo, Donic, Pass, Hotanko, Labor, Luv de Huahusil. So, Hazar Toka, Donic, Lapale, Tini Hotokai Kankoi. Tarbosoteluko, Odik Luv Diahul. Dohazar Toka, Soy Hotankolo Bahil, Labor Poriban. Binuk Hemote Kurigul. Binuk Korikori. Bohute, Ponsazazar, Eklak Tokaluke Zomatone. Aro Ekanko, Ganetone de Huahul, He Aptur Skinot, Ze Hat Lak Toka Porjonto Lab de Huahul. Eklak Toka Zomahute. 7 লাখ 8 লাখ টকা বা তাতুকৈ অধিক দেখুৱা হল মুঠতে এই এপটোৰ জৰিয়তে কেনে ধৰণে সৰ্বসাধাৰণক লুটিলে তাৰে কাহিনী আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম YBY কলেজ এতিয়া আপুনি ট্ৰেডিং এপছত হেই টকা 6000 বিনিময়ত আপোনাৰ হদাই মানে আপডেট হ'ব পইচা আপুনি ধৰি লওক এতিয়া 6000 টকা দিলে 6000 টকা বিনিময়ত আপুনি Date to Apuna Rati Nota Pura, Sarenota Dosta Bozelegate Hake, Tapshot, Sohaja Dile, Tar Minimot, Apuna Pascotoga Pale Apuni, Tenka Abgate Huye, Tapshot Amulo Gaisulu Poisa, Molo Gaisulu, Tapshot Hey Poisakini, Update Hoi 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 কার এখন কিনিম ওয়াইবিআই পয়সা রে কার এখন লম সবসে এতিয়া হুনছু বলে নাই ওয়াইবিআই মার খাইছে ইফলে গপুরা ট্রেডিং অ্যাপ ওয়াইবিআই এর আরম্ভনি কৰিছিল জনক অনিরাম বসুমতারিয়ে প্রথম টার্গেট আছিল এজন শিক্ষক তেনেই সহজ অঙ্ক ওয়াইবিআই 6000 পৰা 9999 টকা লৈ জমা থলে প্রতিদিনে 5 শতাংশ লাভ আৰু হেই টুপ সহজে গিলিলে বহুজনে 6000 টকা জমা থৈ প্রতিদিনে লাভ পালে 300 টকা মূলধন 10000 টকা হোৱাৰ পাছত 6 শতাংশলৈ বাঢ়িল প্ৰতিদিনৰ লাভৰ পৰিমাণ 10000ত 600 টকা লাভ পোৱা সকলৰ বাঢ়ি গ'ল লোভ বহুতে বেংকৰ হাসকীয়া ধন আনি বিনিয়োগ কৰিলে YBYE এপত 20000 টকা জমা কৰি 7 শতাংশ হাৰত প্ৰতিদিনে 1400 টকা লাভ পোৱাৰ পাছত বহুতে কাম-কাজ বাদ দিলে সাকৰি কিম্বা ব্যৱহাৰ এৰি YBYE এপতে জীৱন সমৰ্পণ কৰাৰ সংকল্প ললে বহুজনে কিছুমানৰ মূলধন 50000ৰো পাৰ হৈ গ'ল তেনেলুকে 8 শতাংশ হারত প্রতিদিনে 4000 টকা লাভ পালে 1 লাখ টকা জমা থকা জনৰ দৈনিক লাভ হল 8000 টকা নিখা 9 বজাৰ পৰা 10:30 বজাৰ ভিতৰৰ মাত্ৰ 1.5 ঘণ্টা সময় মোবাইল পিটিকি হাজার হাজার টকা ওয়ালেটত জমা হোৱা দেখি ৰঙীন সপোন দেখিলে সকলোৱে দিন হাজিৰা কৰি 6000 টকা জমা থোৱা কোনোজনৰ ওয়ালেটত জমা হল 7 লাখ টকা সেই ধনৰে পূজাৰ বতৰত এখন গাড়ী কিনাৰ কথা ভাবি আছিলহে মাত্ৰ তেতিয়াই হঠাৎ সকলো সিসিং ফাক হৈ গল ইতিমধ্যে এজন ভুক্তভোগীৰ ভাষ্য আপোনালোকে শুনিছে মইতো পয়সাই নাছিলে মোৰ এটা লগৰ পৰা 3000 টকা ধাৰলি ভৰিলো 6000 টকা হল 3000 মোৰ আছিলে পিছে তাৰ পিছত তাকটো এতিয়া ঘূৰাই দিব লাগিব পয়সা বেছি দিন হোৱাই নাছিলে পয়সা এতিয়া তাক ঘূৰাবলৈও মুস্কিল হৈ আছে যিখিনি পয়সা হাতত আছিলে সেইখিনিও সোমাই গল এতিয়া তাকটো ঘূৰাব লাগিব কাম হলেও কৰি কলে দিব লাগিব পয়সা লোৱা হৈছে যেতিয়া কাবাৰ পৰা ললেতো কাবাক দিব লাগিব দিন হাজিৰা কৰি ভাত মুকলোৱা এজন লোকে পলমকৈ বিনিয়োগ কৰিছিল YBYE আৰু তেতিয়ালৈ লুটিপুটি দোকান হামৰাৰ সময় হৈছিল দুষ্ট চক্ৰটোৰ গাহৰিও বেছি YBYE ধন বিনিয়োগ কৰা বিশ্বনাথৰ
বহু লোকে এতিয়া হাহাকাৰ কৰিছে কান্দি উঠিবলৈ বাধ্য হৈছে তেওঁলোকৰ কষ্টৰ টকাবোৰ এতিয়া এই দুষ্ট চক্ৰটোৱে নিজৰ জেপত ভৰালে বিশ্বনাথ জিলাত YBYৰ ৰামটাঙুন খোৱা লোকৰ সংখ্যাই প্ৰায় লাখৰ ঘৰ চুবগৈ সেই হিচাপত কেৱল এখন জিলাতে লুণ্ঠনৰ পৰিমাণ হ'বলৈ গৈ আছে 200 কোটিৰো অধিক বিনিয়োগৰ বিষয়ে যথোচিত জ্ঞান নথকাৰ বাবে দুষ্ট চক্ৰই মাধমাৰ সুধোৱাৰ সুযোগ পালে গাঁৱৰ লগতে মফচলীয় অঞ্চলৰ লোকসকলক হঠাৎ অন্তৰ্ধান হোৱা YBYএ কবলত পৰি বিশ্বনাথৰ বহুলোকে নিজৰ সাঁচতীয়া ধন হেৰুৱাই এতিয়া হাহাকাৰ কৰিছে ৰাজপথলৈ ওলাই আহিছে খাতি খোৱা লোকক টাৰ্গেট কৰি সুবিধাজনক স্থিতি গ্ৰহণেৰে সৰ্বচন্ত কৰিলে দৰিদ্ৰ নিচজনক বিশেষকৈ চাহ জনগোষ্ঠী এলেকাত সহজতে ধন ঘটাৰ সপোন দেখুৱাই লুটি নিলে বহু কোটি টকা গাহৰি বেচি পেলাই মই লগাইছিলোঁ তাৰপিছত কিছুমানে মোক প্ৰলোভন দেখুৱাই যে এই YBYএতে 6000 টকা জইনিং দিলে 1-2 টকা পাবি বুলি মোক জইনিং কৰালে তাৰপিছত মই জইনিং কৰিলোঁ 6000 টকা দি পেলাই লাষ্টত গৈ থৈ মই চাইছোঁ যে এইটো বন্ধ হৈ আছে মই এতিয়া দুখীয়া শ্ৰেণীৰ মানুহ কোনো কৰ্মসংস্থাপন নাই গাহৰি বেচি পেলাই মই 6000 টকা মই দিলোঁগৈ জইনিং কৰিলোঁ এতিয়া 1 টকা মই উঠাব উইড্ৰ কৰিব পৰা নাই তো মোক এতিয়া এই টকাটো মই উইড্ৰ কৰিব পৰা নাই বন্ধ হৈ আছে মই এইটো টকা মোক লাগে হৰিয়া এইসকল দৰিদ্ৰ লোকৰ ভাষ্য আপোনালোকে শুনিলে YBYএ নামৰ এই এপটোৰ জৰিয়তে কেনেধৰণে লুণ্ঠন চলোৱা হ'ল কিমানজনক হাহাকাৰ অৱস্থালৈ ঠেলি দিয়া হ'ল কিমানজনৰ পৰিয়ালৰ মাজত এতিয়া কেৱল চকু পানী টোকাৰ অৱস্থা দেখিবলৈ পোৱা গৈছে তাৰ বৰ্ণনা কৰি থাকিলে হয়তো গোটেই নিশাও বৰ্ণনা কৰি আমি ভাগৰি নপৰিম এনেধৰণৰ এক অৱস্থা হৈছে প্ৰায় লাখ লাখ লোকৰ ওপৰত এই এপটোৰ প্ৰভাৱ পৰা বুলি কোৱা হৈছে আৰু এই বিনিয়োগৰ পৰিমাণ যদি হিচাপ কৰিবলৈ যোৱা যায় তেনেহ'লে বহু কোটি টকা হ'ব হয়তো 200 কোটিতকৈ অধিক হ'ব পাৰে তেনেধৰণৰ এটা সন্দেহ প্ৰকাশ কৰা হৈছে আমাৰ সৈতে ফোন লাইনত আছে আমাৰ সতীৰ্থ সাংবাদিক পলাশ ফুকন গহপুৰ অঞ্চলতো যিহেতু বিভিন্নজন স্বীকাৰ হ'ল পলাশ গহপুৰৰ আৰু কি কি তথ্য আছে আপোনাৰ লগত নিশ্চয়কৈ চাওক প্ৰাঞ্জল যোৱা দুদিন ধৰি আমি বাতৰি পৰিৱেশন কৰি আহিছোঁ যি YBYএ নামৰ ট্ৰেডিং এপটোৱে সৰ্বসাধাৰণ ৰাইজক এক প্ৰকাৰ লুণ্ঠনৰ চলালে প্ৰবঞ্চলাৰ বলি হ'ল সৰ্বসাধাৰণ ৰাইজ কাৰণ লোভৰ টোপ দিলে আৰু যাৰ ফল ভুগিলে এতিয়া সাধাৰণ জনতাই আমি প্ৰকাশ কৰিছোঁ যে পূৰ্বতে বহু লোক যি দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা লোক কোনোবাই দিন হাজিৰা কৰি দুপইচা উপাৰ্জন কৰিছিলে কোনোবাই গৰু ছাগলী বেচি তেওঁলোকে সাঁচতীয়া ধনকেইটা সকলোৱে 6000 টকা বিনিয়োগ কৰি YBYএ এপত অন্তৰ্ভুক্ত হৈছিল তেওঁলোকে তাত মেম্বাৰশ্বিপ অংশগ্ৰহণ কৰিছিল আৰু এনেকুৱা এপ এইটো এনেকুৱা প্ৰলোভনৰ এপ যে আপুনি যদি 6000 টকা দি তাত আপুনি জইন হয় লগে লগে আপোনাৰ 300 বা 400 টকা তালৈ আপোনাৰ প্ৰফিট আহে সেই 6400 টকা আপোনাৰ জমা হ'ল ৱালেটত তাৰ পাছত সেই 6400 ওপৰত নেক্সট ডে আকৌ আপোনাৰ ধৰি লওক 7000 টকা ৱালেটত হৈ গ'ল মানে ইমানেই লোভনীয় এপ মানে মানুহ তাত অন্তৰ্ভুক্ত হ'ল লক্ষ লক্ষাধিক লোক অন্তৰ্ভুক্ত হ'ল আৰু বিশেষকৈ প্ৰথম অৱস্থাত এই YBYএ নামৰ এপটো গহপুৰলৈ আনিছিল জনৈক অনিৰাম বসুমতাৰী নামৰ এগৰাকী ব্যক্তিয়ে আৰু তেওঁ প্ৰথমতে লক্ষ্য কৰি লৈছিল গহপুৰৰ বিভিন্ন পাৰ্টৰ ধনবন্ত লোকসকলক সেই ধনবন্ত লোকসকলক তেওঁ হয় শুনি আছো আমি হয় তাৰ পাছত গাঁৱে গাঁৱে শিপাই গৈছিল গাঁৱে গাঁৱে তেওঁ শিপাই গৈছিল আৰু সহজ সৰল সাধাৰণ দুখীয়া মানুহখিনিয়ে সাঁচতীয়া ধনকেইটাৰে সেই YBYএত মেম্বাৰশ্বিপ লৈ অধিক লাভৰ আশাত তেওঁলোকে তাত মেম্বাৰশ্বিপ লৈছিল যাৰ ফল ভুগিবলগীয়া হৈছে এতিয়া কাৰণ উইড্ৰ কৰিব নোৱাৰা হ'ল পইচা জনক বসুমতাৰী এতিয়া ক'ত বসুমতাৰী এতিয়া জনক বসুমতাৰী বৰ্তমান গহপুৰত নাই আমি বিশেষ সূত্ৰৰ পৰা তথ্য পোৱা মতে তেওঁ হয়তো বহিৰাজ্যলৈ বৰ্তমান সময়ত পলাই গৈছে তেওঁৰ লগত কোনেও যোগাযোগ কৰিব পৰা নাই তেওঁ ঘৰলৈ গ'লে কোনো লোক তাত ঘৰত দেখা নাপায় গতিকে পলাই যোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু এই বিষয়টোৰ ওপৰত গহপুৰৰ স্থানীয় দল সংগঠনে কিন্তু তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিছু সময় পূৰ্বে আমি দল সংগঠনৰ দুটা দল সংগঠনৰ বিষয়ববীয়াসকলৰ লগত কথা পাতিছোঁ তেওঁলোকে কৈছে যে যিহেতু এটা কথা ওলাই আছে YBYএ এপটো যিহেতু গহপুৰৰ পৰা ক'ব খোজে যে গহপুৰৰ পৰাই আৰম্ভণি হৈছিল উত্তৰ অসমত আৰু YBYএ এপটোত তেওঁলোকৰ যিসমূহ কৰ্মচাৰী আছে বা প্ৰতিষ্ঠাপক আছে YBYএৰ কোনো দলৰে মাত্ৰ গহপুৰৰ অনিৰাম জনক অনিৰাম বসুমতাৰী চিনি পায় আৰু এতিয়া তেওঁক বিচাৰি হাহাকাৰ কৰি ফুৰিছে একাংশ ৰাইজে কাৰণ
কোনে ভাবিছে যে ছয় হাজার টাকাটো যেন তেন ঘুরাই পোৱাহেঁতেন, কিছু সকাহ পালেহেঁতেন, লাজটোতো বাদেই দিলে সকলোৱে, কেনেকৈ মূলধনটো ঘূৰাই আনিব পাৰি তাৰ ওপৰত এতিয়া সকলোৱে দৃষ্টি নিবদ্ধ ৰাখিছে। আৰু মই কৈছিলোঁ যে দল সংগঠনে এই বিষয়টোৰ ওপৰত মাত মাতিছে, আৰু এইডোখৰতে এটা কথা ওলাই আছিল যে অসম চৰকাৰক ৱাই বি ৱাই নামৰ এপটোৱে 1 কোটি টকা বান সাহাৰ্যৰ নামত প্ৰদান কৰিছে। সেইটো ৱাই বি ৱাইৰ ফালৰ পৰা যিটো হোৱাটছএপত গ্ৰুপ তেওঁলোকে বনায় তাত তেওঁলোকে এনিটাইম দি থাকে যে ৱাই বি ৱাইৰ ফালৰ পৰা 1 কোটি টকা অসম চৰকাৰৰ মুখ্যমন্ত্ৰীক 1 কোটি টকা প্ৰদান কৰা হৈছে। সেইবোৰ এক প্ৰকাৰ ভুৱা প্ৰচাৰ, তাত যাতে প্ৰলোভিত হয় লোকসকল তেওঁলোকৰ সেই এতিয়া মূল কথাটো হৈছে পলাক, এই এপটো যেতিয়া ইনষ্টল কৰে তেতিয়া যদি এণ্ড্ৰইডত সেইটো এণ্ড্ৰইডত প্লে ষ্ট'ৰত সেই এপটো ইনষ্টল কৰিব পাৰে নে নোৱাৰে, আৰু লগতে যদি iOS মোবাইল আইফোন বা তেনেধৰণৰ মোবাইল তেনেহ'লে তাত iOS এপত সেইটো এপ ইনষ্টল কৰিব পৰাৰ সুবিধা আছিল নে অন্য ধৰণে গুগলত গৈ এপটো ইনষ্টল কৰিব লাগে, সেই তথ্যখিনি কিবা পাইছে আপুনি? হয়, ৱাই বি ৱাই এপটো প্ৰথম অৱস্থাত প্লে ষ্ট'ৰ পৰা ডাউনলোড হয়, প্লে ষ্ট'ৰত ৱাই বি ৱাই বাঢ়িলে তাৰ পৰা ডাউনলোড হয়, আৰু তাৰ পাছত 6000 টকাটো তেওঁলোক আপোনাৰ অনলাইন পে কৰিব লাগে, হয়তো গুগল পে'ৰ পৰা বা যদি পলাক যদি প্লে ষ্ট'ৰত ডাউনলোড হয় তেনেহ'লে স্বাভাৱিকতে এওঁলোকে এনেধৰণে প্ৰবঞ্চনা কৰিব নোৱাৰিব, হয় সেইটো বিষয়ত ছেবিৰ কাক চাপিছে নেকি? নিশ্চয় সেইটো বিষয়ৰ ওপৰত এতিয়া যিহেতু দল সংগঠনে দাবী জনাইছে, দল সংগঠনে এতিয়া বিষয়টোৰ ওপৰত দাবী জনাইছে আৰু উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও প্ৰশাসনৰ ফালৰ পৰা আশ্বাস প্ৰদান কৰা হৈছে। গতিকে আৰু এটা এইডোখৰ উল্লেখ কৰি থওঁ মই কথা যে শেহতীয়াকৈ KYC নামৰ 6000 টকা পুনৰ তেওঁলোকক আকৌ দিবলগীয়া হৈছে। বুজিছো পলাক, লাইনত থাকিব। মুঠতে এটা গুৰুত্বপূৰ্ণ কথা আমাৰ সাংবাদিকে কৈছে যে প্লে ষ্ট'ৰৰ পৰা এণ্ড্ৰইডৰ প্লে ষ্ট'ৰৰ পৰা ডাউনলোড হয় এই মোবাইল এপটো, আৰু এই এপটো যদি প্লে ষ্ট'ৰৰ পৰা ডাউনলোড হয় তেনেহ'লে ছিকিউৰিটি এণ্ড এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া অৰ্থাৎ ছেবিৰ কাষ চাপি এই এপটোৰ বিষয়ে সবিশেষ জনালে এই এপটোৰ প্ৰকৃত মালিকক ধৰিব পৰা যাব, আৰু তাৰ পাছতে টকাবোৰ উভতাই পৰাৰ এটা সুযোগ আছে। সেইটোৰ ক্ষেত্ৰত আমাৰ দল সংগঠনবোৰেও বা অসম চৰকাৰেও বিশেষ পদক্ষেপ গ্ৰহণ কৰাটো দৰকাৰ। আমি আমাৰ আন এগৰাকী সাংবাদিক তুষাৰ হাজৰিকাৰ সৈতে কিছু সময়ৰ পাছতে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম। কিন্তু জনাইছোঁ ৱাই বি ৱাইৰ নামত যি লুণ্ঠন চলিল সেই লুণ্ঠনক লৈ এতিয়া সকলো সৰব হৈ পৰিছে। কিন্তু ৱাই বি ৱাইৰ শেহতীয়া যিখিনি তথ্য আমাৰ সাংবাদিকে কৈছে যে প্লে ষ্ট'ৰৰ পৰাও এইটো ইনষ্টল কৰিব পৰাৰ ব্যৱস্থা আছিল, আৰু প্লে ষ্ট'ৰৰ পৰা যদি ইনষ্টল কৰাৰ ব্যৱস্থা আছিল স্বাভাৱিকতেই ছেবিয়ে এই ক্ষেত্ৰত সহায় কৰিব পাৰিব, ভাৰত চৰকাৰে সহায় কৰিব পাৰিব, কাৰণ প্লে ষ্ট'ৰটো গুগলৰ হয় আৰু গুগলে এই প্লে ষ্ট'ৰত ইনষ্টল কৰাৰ এই প্ৰক্ৰিয়াত কোনো এটা কোম্পানীক যেতিয়া অধিকাৰ প্ৰদান কৰে তেতিয়া সেই কোম্পানীটোৰ সমস্ত তথ্য পাতিবোৰ আহৰণ কৰি লয় আৰু তাৰ পাছতহে প্লে ষ্ট'ৰত তেওঁলোকৰ সেই এপবোৰ দেখুৱাই বা শ্ব' কৰে। সেয়েহে স্বাভাৱিকতে প্লে ষ্ট'ৰত যদি ইনষ্টল হৈছিল, প্লে ষ্ট'ৰৰ পৰা যদি ইনষ্টল কৰিবলৈ সক্ষম হৈছিল তেনেহ'লে এই এপটোৰ সকলো বিশদ বিৱৰণী জানিব পৰা যাব। কিন্তু কিবা কাৰণত যদি প্লে ষ্ট'ৰৰ পৰা ইনষ্টল হোৱা নাছিল বা iOSৰ পৰা ইনষ্টল হোৱা নাছিল তেনেহ'লে যদি কোনোবাই যদি গুগলত গৈ অন্য প্ৰকাৰে থাৰ্ড পাৰ্টি ব্যৱহাৰ কৰি এপটো ইনষ্টল কৰিছিল তেনেহ'লে হয়তো এই এপটোৰ আচল মালিকক কেতিয়াও বিচাৰি পোৱা নাযাব, সেইটোত এটা প্ৰশ্নবোধক চিন আছে। সেই সন্দৰ্ভতো আমি বিতংভাৱে জানিবলৈ চেষ্টা কৰিম। খবৰ এইবাৰ ফ্লাড জেহাদৰ। ফ্লাড জেহাদ বুলি কৈ কৈ বোকা ছটিওৱাৰ ৰাজনীতি অসমত আৰম্ভ হৈ গৈছে। মেঘালয়ৰ শিক্ষা প্ৰতিষ্ঠান USTMৰ বিৰুদ্ধে সেউজ ন্যায়াধীকৰণৰ কাষ চাপিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটীৰ কৃত্ৰিম বান প্ৰসংগত পুনৰ USTMৰ বিৰুদ্ধে সৰব হৈ পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীগৰাকীয়ে জেহাদৰ বাপেক আখ্যা দিলে USTMক। সাৱধান USTM, এবাৰ USTMৰ বিৰুদ্ধে সেউজ ন্যায়াধীকৰণত গোচৰ তৰিব অসম চৰকাৰে। পুনৰ USTMৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটী কৃত্ৰিম বান প্ৰসংগত চৰ্চালৈ অহা মেঘালয়ৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান USTMৰ বিৰুদ্ধে এইবাৰ অধিক আক্ৰমণাত্মক ৰূপত দেখা গ'ল মুখ্যমন্ত্ৰী। মেঘালয় শিক্ষা প্ৰতিষ্ঠানত আক্ৰমণৰ লক্ষ্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে প্ৰতিষ্ঠানটোৱে অবাধে চলোৱা পাহাৰ খননৰ বিৰুদ্ধে সেউজ ন্যায়াধীকৰণত তৰা হ'ব গোচৰ। এতিয়া আমি গ্ৰীণ ট্ৰিবুনেলতো যাম আৰু এনেকৈ ৰেহাই নিদিওঁতো। USTM কেতিয়াও উত্তৰ পূবৰ গৌৰৱ হ'ব নোৱাৰে। USTMৰ মালিকে ফ্লাড জেহাদ কৰিছে, জেহাদৰ বাপেক হ'ল USTMৰ মালিক। এনেদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই USTMৰ বিৰুদ্ধে কটুক্তি কৰিলে। এইটো জেহাদৰ বাপ কৰি আছে,
জেহাদ মই কম কৈছো আমাৰ শিক্ষা ব্যৱস্থাটো ধ্বংস কৰি আছে তাতে জেহাদৰ কি ডেফিনেশ্যন নাই যোনে আমাৰ সভ্যতা সংস্কৃতিক আক্ৰমণ কৰে তাকে জেহাদ বুলি কয় এটা বিশেষ ধৰ্ম কিয় সেইটো জেহাদ নহল নেকি ইউএছটিএমক আক্ৰমণৰ প্ৰসংগতে সাঙুৰিলে কংগ্ৰেছ গৌৰৱ গগৈকো হাৰি নগল ৰাজ্যৰ বুদ্ধিজীৱী গোটেই পাহাৰ কাটি গুৱাহাটীক খতম কৰি দিছে আৰু তাক গৈ আমাৰ মানুহবিলাকে গৈ বচাব গৈছে সেইখন যদি হিন্দুৰ হ'লহেঁতেন গ'লহেঁতেন নেকি কংগ্ৰেছ আজি তেওঁলোকে কিয় পৰামৰ্শ নিদিয়ে যে দাদা আপুনি ইয়াত বৰদুৱাৰ গেটখনো বনাই দিয়ক দাদা ইয়াত আপুনি ডন বস্কোৰ চাৰ্চ এখনো বনাই দিয়ক লগতে গৌৰৱ গগৈক প্ৰশ্ন কৰিলে ইউ এছ টি এম গুৱাহাটী কৃত্ৰিম বানপানীৰ বাবে তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ো ইউ এছ টি এমক দোষাৰোপ কৰিছে সেই কথাটো পুত্ৰই কিয় মানি ল'ব নোখোজে বুলি গৌৰৱ গগৈকো তেওঁ কটাক্ষ কৰিলে বাপেকে কোৱা কথাৰ কাৰণে এতিয়া মই বাপেকে কোৱা কথাটোৱে মই ৰিপিট কৰিছো তাৰ কাৰণেও মোক গালি দিব মই কি বেন পাৰ্টি নেকি য'তে মাৰে মাৰি থাকিব মোক এইটো এইটো এটা ঢোল এটা যেনেকে পিটি থাকে মই ঢোল নেকি কাগজখিনিটো পঢ়ি লওক নিজৰ দেউতাকে কোৱা কথাটো সন্মান কৰিব লাগে ভাই ইউ এছ ডি এমৰ মালিক মুছলমান আৰু সেই ইউ এছ ডি এমে ফ্লাট জেহাদ কৰিছে তথাপিও কংগ্ৰেছে তেওঁলোককে সমৰ্থন কৰিছে বুলি অভিযোগ মুখ্যমন্ত্ৰীয়ে আজি এতিয়া ইউ এছ ডি এমৰ মালিকজন মুছলমান সম্প্ৰদায়ৰ মানুহ হোৱা বাবে কংগ্ৰেছে এনেকৈ লাগি গৈছে উদ্ধাৰ কৰিবৰ কাৰণে যদি সেইজন মানুহ হিন্দু হ'লহেঁতেন কংগ্ৰেছে কি কৰিলেহেঁতেন ইউ এছ ডি এমৰ মক্কা সদৃশ গেট থকা বুলি কৈ কটুক্তি কৰি মুখ্যমন্ত্ৰীৰ প্ৰশ্ন খ্ৰীষ্টিয়ান প্ৰধান ৰাজ্যত মুছলমান গেট কিয় তাতে গ'লেই গম পাব যে সোমালে মক্কাতে সোমাইছে নে গুৱাহাটীত সোমাইছে গমেই নাপায় তিনিটা বনাব লাগে নে নাই অসমততো তিনিটা সম্প্ৰদায়ৰ মানুহ আছে কেনেকে এই অসমৰ গৌৰৱ হ'ল এইবাৰ বৰষুণ দিলে সাংবাদিকক লগত লৈ ইউ এছ ডি এমৰ মালিকৰ ফ্লাট জেহাদ লাইভ দেখুৱাব মুখ্যমন্ত্ৰী তাত পানী আহে নে নাই এইবাৰ পানী অহাৰ দিনাখন আপোনালোক মোৰ লগত ওলাব ভূপেন বৰা ওলাব গৈ পেলাই মই একেলগে তাত থিয় হৈ থাকিম পানী আহে নে নাই চাব মই যুৱৰাজক নকওঁ তেওঁ টিপি পানীত ভিজিব বেয়া পাব কিন্তু ভূপেন বৰাটো মাটিৰ মানুহ ভূপেন বৰাটো মোৰ লগত যাব পাৰিব কেমেৰাত সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এবাৰ মহানগৰীত নকল সোণসহ গ্ৰেপ্তাৰ উত্তৰ প্ৰদেশৰ দুজন লোক দুয়োৰে পৰা উদ্ধাৰ ডেৰ কিলোগ্ৰাম ওজনৰ এখন নকল সোণৰ নাও মালিগাঁও উৰণ সেতুৰ তলত এই ঘটনা সংঘটিত হৈছে ধৃত লোক দুজন আহমদ আৰু ৰাছিদ এছ টি এফে অভিযান চলাই কৰায়ত্ব কৰে দুয়োকে কাৰোবাক প্ৰবঞ্চনাৰ বাবে আনিছিল নকল সোণৰ নাওখন বিজেপিৰ আই টি চেলৰ বিৰুদ্ধে কংগ্ৰেছৰ গোচৰ গৌৰৱ গগৈৰ মন্তব্য বিকৃত কৰি ফেচবুকত অপপ্ৰচাৰৰ অভিযোগ পাণবজাৰৰ চাইবাৰ ক্ৰাইম শাখাত গোচৰ কংগ্ৰেছৰ কংগ্ৰেছৰ মুখপাত্ৰ মহচিন খানে দাখিল কৰে এজাহাৰ এটা পৰ্টেলৰ বিৰুদ্ধেও গোচৰ প্ৰদেশ কংগ্ৰেছৰ কলকাতাৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ ধৰ্ষণকাণ্ডক লৈ উত্তাল সমগ্ৰ দেশ কৰ্মৰত অৱস্থাতে ধৰ্ষণ কৰি ডিঙি চেপি হত্যা কৰা হ'ল মহিলা চিকিৎসকক এডাল ইয়েৰফোনৰ জৰিয়তে হত্যাকাৰীক আটক কৰে আৰক্ষীয়ে ইফালে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও এই ঘটনাৰে জড়িত আটাইকেইজনক কৰায়ত্ব কৰাৰ বাবে সময় বান্ধি দিলে কলকাতা আৰক্ষীক কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ হত্যা কলকাতাত প্রতিবাদ দিল্লীকে ধরে দেশের ভিন্ন প্রান্ততো চিকিৎসকর প্রতিবাদ তীব্র প্রতিবাদের মাজতে আরজি কর চিকিৎসা মহাবিদ্যালয়ের অধীক্ষকর পদত্যাগ নিযুক্তি কলকাতার আরজি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালের ধর্ষণ কাণ্ডক লৈ উত্তাল দেশ কর্মরত অবস্থাত চিকিৎসা মহাবিদ্যালয়খনৰ স্নাতকোত্তর শ্রেণীর এগারী মহিলা শিক্ষার্থীক ধর্ষণ করে নির্মমভাবে হত্যা করা ঘটনাক লৈ চাঞ্চল্য অব্যাহত আছে ঘটনা শুকুরবারের নিশার হাসপাতালের সেমিনার হলত চারি সতীর্থর সহ আছিল দুর্ভগীয়া চিকিৎসকগী 31 বছরিয়া চিকিৎসকগিয়ে খাদ্যর অর্ডার দি সেমিনার রুমতে নিশার আহার গ্রহণ করেছিল আটাইকেইজনে নিশা একেলগে অলিম্পিকৰ জেভলিন থ্ৰ'ৰ নীৰজ চোপ্ৰাই ৰূপৰ পদক জয় কৰা খেল উপভোগ কৰিছিল খেল চাই উঠি সতীৰ্থসকলে তাৰ পৰা ওলাই যায়
ইফালে 31 বছৰীয়া চিকিৎসকগৰাকী নিশা প্ৰায় 3 বজাত ছেমিনাৰ ৰুমতে শুই যায়। প্ৰতি নিশা প্ৰায় 4 বজাত ধৰ্ষণকাৰীয়ে ছেমিনাৰ ৰুমত প্ৰৱেশ কৰে। প্ৰথমে চিকিৎসকগৰাকীক ধৰ্ষণ কৰে, চিকিৎসকগৰাকীয়ে চিঞৰ বাখৰ কৰাত ডিঙি চেপি হত্যা কৰে। পুৱা প্ৰায় 7 বজাত চিকিৎসকগৰাকীৰ মৃতদেহ উদ্ধাৰ হয়। দেশ কঁপাই যোৱা কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত জড়িত হত্যাকাৰীক গ্ৰেপ্তাৰ কৰা হ'ল। প্ৰথমে আৰক্ষীয়ে কোনো ক্লু পোৱা নাছিল, যদিও চিচিটিভি ভিজুৱেল পৰীক্ষা কৰি ধৰা পেলাই এটা ধৰ্ষণকাৰী। চিচিটিভি ভিজুৱেলত এজন যুৱকৰ প্ৰৱেশৰ সময়ত এডাল ইয়াৰফোন আছিল, যদিও প্ৰস্থানৰ সময়ত ইয়াৰফোনডাল নথকাৰ সূত্ৰ ধৰি আৰক্ষীয়ে বিচাৰ খোচাৰ কৰি ঘটনা সংঘটিত স্থানত উদ্ধাৰ কৰে ইয়াৰফোনডাল, আৰু সেই সূত্ৰ ধৰিয়ে হত্যাকাৰীক চিনাক্ত কৰিবলৈ সক্ষম হ'ল কলকাতা আৰক্ষী। কলকাতা আৰ্জি কৰ মেডিকেল কলেজ এণ্ড হাস্পাতালত স্বেচ্ছাসেৱক ৰূপে কৰ্মৰত সঞ্জয় ৰয় নামৰ লম্পটোৱে সংঘটিত কৰিছিল এই নৃশংস কাণ্ডটো। চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা ব্যৱস্থাৰ দাবীত প্ৰতিবাদ অব্যাহত ৰাখিছে একাংশ চিকিৎসক শিক্ষাৰ্থীয়ে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও ঘটনাৰে জড়িত আটাইকেইটাকে কৰায়ত্ব কৰাৰ বাবে সময় বান্ধি দিলে কলকাতা আৰক্ষী। এবং খুবই বেদনাদায়ক ঘটনা, যেই জড়িত থাক তাকে ইমিডিয়েট শাস্তি দিতে হবে এবং আমরা চাই এই কেসটা ফাস্ট ট্র্যাক কোর্টে হলে জুডিশিয়াল প্রসেসটা তাড়াতাড়ি হবে এবং তাকে আমরা ফাঁসির দাবি জানাবো। তাৰ মাজতে 9 আগষ্টত সংঘটিত ঘটনাক লৈ ফেডাৰেশ্যন অফ ৰেচিডেণ্ট ডক্টৰ এছ'চিয়েশ্যনে 12 আগষ্টত চিকিৎসালয়ৰ অপিডি, ৱাৰ্ড আৰু ইলেক্টিভ অটিকে ধৰি বিভিন্ন সেৱাসমূহ দেশজুৰি বন্ধ ৰখাৰ আহ্বান জনায়। দীনদয়াল উপাধ্যায় চিকিৎসালয়, লেডি হাৰ্ডিঞ্জ চিকিৎসা মহাবিদ্যালয় আৰু দিল্লীৰ মৌলানা আজাদ চিকিৎসা মহাবিদ্যালয়ে ইতিমধ্যে সেৱা বন্ধৰ ঘোষণা কৰিছে। जो डिपार्टमेंट डॉक्टर के साथ, उसके विरोध में हमने आज ब्लैक रिबन के साथ काम किया है और हमारी मांग इतनी है जो कॉलेज हायर अथॉरिटी होते डीन तथा मेडिकल सुपरिटेंडेंट से कि जो भी है यहाँ कैंपस में रेसिडेंट डॉक्टर तथा स्टूडेंट्स है उनको पूर्ण सिक्योरिटी मिलनी चाहिए और ऐसी दुर्घटना कभी भी कहीं पर भी ऐसी होनी नहीं चाहिए। মধ্যপ্ৰদেশৰ ভূপালৰ অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সৰ চিকিৎসকৰ এটা দলেও কলকাতাৰ ঘটনাক লৈ প্ৰতিবাদী সমদল উলিয়ায়। দিল্লীৰ ৰাম মনোহৰ লোহিয়া চিকিৎসালয়ৰ চিকিৎসকসকলেও ঘটনাটোৰ CBI তদন্তৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে। যাহা এক মহিলা ডক্টৰ কাম কৰি ৰহে থে, জব ছ'চিয়েল ছৰ্ভিছ মে লগে হুৱে থে, উস মহিলা ডক্টৰ কা পহলে বলাৎকাৰ হোতা হে অৰ উনকা মৰ্ডাৰ হোতা হে। पेशेंट केयर के लिए जो सामाजिक सेवा में लगे होते हैं उनके साथ ऐसे होता है, तो सरकार क्या सिक्योरिटी दे पा रही है डॉक्टर्स के लिए। চিকিৎসকৰ প্ৰতিবাদৰ মাজতে আৰ্জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষকে পদত্যাগ কৰে। মহাবিদ্যালয়খনৰ ফিজিঅলজি বিভাগৰ অধ্যাপক ডাক্টৰ বুলবুল মুখোপাধ্যায়ক দিয়া হৈছে অধীক্ষকৰ দায়িত্ব। অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সৰিতা তাসনিৱালৰ হত্যাকাণ্ডৰ দৰে কলকাতা আৰ্জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ ধৰ্ষণৰ আৰু হত্যাৰ ঘটনাই পুনৰবাৰ জোকাৰি গৈছে দেশ। নেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট। IIT গুৱাহাটীৰ সাফল্য। NIRF 2024 ইঞ্জিনিয়াৰিঙৰ সপ্তম স্থানত IIT গুৱাহাটী। সামগ্ৰিকভাৱে IIT গুৱাহাটীৰ 9 নম্বৰ ৰেংকত আছে আৰু IIT গুৱাহাটী গৱেষণাৰ শাখাৰ 10ম স্থান লাভ। এয়া হৈছে এটা ভাল খবৰ। পুনৰবাৰ জনাইছোঁ IIT গুৱাহাটীৰ এই সফলতাৰ খবৰ। NIRF 2024 ইঞ্জিনিয়াৰিঙৰ সপ্তম স্থানত আছে IIT গুৱাহাটী। সামগ্ৰিকভাৱে IIT গুৱাহাটী 9 নম্বৰ ৰেংকত আছে। ইফালে IIT গুৱাহাটী গৱেষণাৰ শাখাটো 10ম স্থানত আছে। শিক্ষক নিযুক্তিত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থগিতাদেশ। 35,000 শিক্ষকৰ নিযুক্তিত স্থগিতাদেশ জাৰি কৰিছে ন্যায়ালয়ে। 6 আগষ্টত 35,000 শিক্ষক পদৰ বাবে প্ৰকাশ হৈছিল বিজ্ঞাপন। চৰকাৰৰ নতুন নিযুক্তিৰ বিৰোধিতাত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল শিক্ষক সমাজ আৰু তাৰ পাছতেই এই শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত স্থগিতাদেশ জাৰি কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। 35,000 শিক্ষকৰ নিযুক্তিত স্থগিতাদেশ জাৰি কৰিছে ন্যায়ালয়ে। সুপ্ৰপ্ৰাইমত এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ।